Yes, once again, welcome to Dimapur today. Ami khan 2-3 months age te ite Hollotoli Piggery farm koina commanding village Newland district te cover up korisile takhan ke nega gauri gan sai ki kure gori na. So produce of Nagaland clean and hygienic. Okay, itu same Hollotoli Piggery farm pra takhan ekta unit butcher unit khuli gena ase. Itu ami khan ete laga management tailo tulo kotha janibo. Yes, welcome ma'am Mona. So অলপ জানিব পাৰো আপুনি কেন কিতে আৰু খুলিছে আৰু কি কি ফেচিলিটিজ কান আছে এতে স্যার ফার্স্ট অফ অল আপনি আহিব পাৰাটো বেছি খুশি পাইছে মহান কালিবৰা ইনোগ্ৰেট কৰিছে আৰু এইটো কালিবৰা ইনোগ্ৰেট কৰাটো মহান মাংসুদ গাহৰিদ সবতো তেলা ফাৰ্ম দ কমাণ্ডিং দে আছে তো এইটো কমাণ্ডিং দে একটা দুইটা গাহৰি পালালা ফাৰ্ম নহয় কিনা হাণ্ড্ৰেড নম্বৰ তে মহান পালি আছে আৰু একদম হাইজেনিকলি পালি আছে এইটো এনেই আপ কোনোবা মানুহৰ পৰা চাব মন যায় বুলিও মহান ইটিভি দেখাবলৈ পাৰিব আৰু মহান তাতে খা লোৱা হান বি ঠিক ঠাক খিলাই কিনে এইটো হেলদি গাহৰিখনে বিক্ৰী কৰি আছে বিকজ ইটাতো চোৱাইন ফ্লু খান বি বেছি আছে না কোৱাৰ পৰা মহান এইটোখন লা প্ৰিকশ্যন খান চব লৈ কিনে পূৰা হাইজিন দে মহান কাম কৰিবলৈ ট্ৰাই কৰি আছে তো আপুনি চাহ নিচিনা ইয়াতে ৰেফ্ৰিজৰেটৰ মহান লা ডিপ ফ্ৰিজ ইনা আছে তো ডিপ ফ্ৰিজতে এনেই পাৰ্টছ কোনোবা মানুহখন কোনটো প্ৰিফাৰ কৰে এইটোখন এনেই কাটি কিনে মহান বি ৰাখে আৰু কেতিয়াবা মানুহখন এডভান্স পৰা এনেই মহানকে ফোন কৰি না সুধিছে বোলে তো তাহান ল'বলৈ লা হিচাপ প্ৰায় মহান এইটো বি ৰেডি কৰি না ৰাখি দিয়ে আপনি এনেই চাব পাৰে মহানলা প্ৰাইচেছ খান দ এইটোখন আছে ফ্ৰেছ পৰ্কটো 300 rupees টৰ্টাৰ্ছ এণ্ড হেডটো 300 ইণ্টেষ্টাইন লা 250 ৱেৰ স্মক পৰ্কটো 600 rupees পাৰ ডে আৰু স্মক পৰ্কটো বেছি মানুহ মেচিনেই ইউজ কৰে নহ'লে মহান দ কয়লা দে এইটো স্মক কৰি কিনে এইটো বিক্ৰী কৰিবলৈ ট্ৰাই কৰে আৰু এনেই আপুনি চাহ নিচিনাটো ডিমাপুৰ নিচিনা জেগা দে ইমান গৰম দে মহান এনেই এচি লাই দোকান খোলা আছে বিকজ মাংসবি ঠিক পৰা থাকিব আৰু কাষ্টমাৰ খান বি ইমান দুখ পৰা বাহাৰ পৰা আহাম দে আৰামছে কথা কৈ না তাহান বি কিনিবলৈ পাৰিব নিচিনা আচ্ছা ইয়েছ ফ্ৰেণ্ডছ আমি খান একটা অলপ আলাগ দিশা দিলে ট্ৰেডিশ্যনেল বুটাৰ শ্বপ দিলে দাউ লৈ কিনে না খুৰি ডাঙৰতে মাংসকে ৰাখি না কাটে এণ্ড চামটাইমচ মাংসটো মিহিন্দি হৈ যায় ইয়েছ উই কেন চি ডেট না হলি বি ৱেৰ এজ আপুনি খান লৈ বুটাৰ শ্বপ দিলে মেচিন জ্বলা আছে মিট কাটাৰ চ' আমি খান অলপ মিট কাটাৰ চাওঁ না আৰু অলপ ডেমো বি দেখাই দিব আৰু ইয়েছ আপুনি খান চাৰ্ভিচেছ কেনেকৈ বাল্ক অৰ্ডাৰ্ছ খান নিতুবন্ধ কেনেকৈ বাল্ক অৰ্ডাৰ্ছ খান দে দিয় এনেই কোনোবা মানুহ দ ফুল গাহৰি বি কিনিব মন যায় পাৰ্টি খান কাৰণে দ এইটো খান দ তাহান লুইছে গ'লে দিয় মহান ড্ৰেছিং খান দ ফ্ৰী পৰা কৰি দিয়ে আৰু এনেই আপুনি মেচিন দ চাবই না কৈছে গ'লে দিয় চাব পাৰে বিকজ মহান একবাৰ কাটি কিনিবি দেখাবলৈ মন যায় কেনেকৈ মহান হাইজেনিকেলি দাও ইউজ নকৰি না মেচিন পৰাই কাটে So I would like to request camera person to come here. So yes, this is how much it is cut. Okay, let's see a demo silo. Okay. চ' মেচিন পৰা কাটি আছে চ' আমি খান এতিয়া একবাৰ এতিয়া সুধিব ইয়েছ আপুনি খান দাওটো কেলি ইমান নচলে এইটো মেচিন থকা তাক তো দাও চলাবলৈতো একো কাম নাই আৰামছে আছে আৰাম বি আৰাম আছে মেচিন এইটো পাৰফেক্ট কাটিং একদম একো টেৰা মেৰা নাই আমি খান এইটোতো দেখি আছে কিন্তু মানে নৰ্মেলি ট্ৰেডিশ্যনেল বুটাৰ শ্বপ দিলে দাওৰ পৰা কাটে খুৰি ডাঙৰ ৰাখি না তো তাখন মাংস বি মিহিন বি হৈ যায় না নম্বৰ ওৱান নম্বৰ টু এইটো চিটা চিটি খানটো লাগি না কাপোৰ দিবি লাগি যায় কেনেকৈ হয় এইটো কাৰণে মহান এইটোৱেই প্ৰচেছটো কিবা কৰি আছে আৰু পিছতে আপুনি খান মাংস কিনিবলৈ আহিছে বুলিতো কোনটো পাৰ্ট ল'ব মন যায় এইটোৱেই দিব মহান এক্সট্ৰা খান এনেই ওজন নহয় এইটো কাৰণে এইটো এক্সট্ৰা এনেকুৱা খান মহান একো নিদিব আপুনি খান কি পচন্দ কৰে এইটোৱেই দিব মহান আৰু আপুনি দেখি আছে কি মহান ওজন কৰা মেচিনটো বি ডাইৰেক্ট এইটো স্কেলিং ৱেয়িং মেচিনেই ইউজ কৰি আছে তো এইটো ৱেয়িং মেচিন দ আপুনি চাইছে কৈছে গ'লে তো এইটোতো মহান বি দেখি কিনে এইটোতো মানুহে এনেই মিছা বি ক'বলৈ নাপাৰিব না তো একজেক্ট ৱেয়িং ব্ৰাই দিয়ে চ' ইয়েছ তাখন না চব এতিয়া মডাৰ্ণ টেকন'লজি আছে পইচা পে'মেণ্ট কাৰণে বি ডিজিটেল পে'মেণ্ট আছে মাংস কাটিবলৈ মেচিন আছে না ৱেগিং কাৰণে ৱেগিং স্কেল কাৰণে ডিজিটেল আছে
So it's a produce of Nagaland, clean and hygienic, Hollotoli, Piggery from exact location to Kote. Itu exact location to Hollotoli school la building there as a facing towards the Padam Pukhari Road near the Axis Bank la ATM la also the next day as a. So it will be cooperate or Naharbari Junction be cooperate. Okay. So yes, Afnika Nayo Parigo and you can ekdam hygienic clean hygienic mangsu paite and bulk order karni bi takan ki kisle apni age the free dressing kori dibo ite okay yes so mangsu karne aru second thing takan la nijor farm thaka karne mangsu pauli man tanne aru apni kan takan la farm la details hobo goile apni 1 2 months age laga video dimapur today la list te pai jabo you can just check out takan nijor laga veterinary doctors kan ase feeds kan ke ne khelai ki ase sob details te ase aru yes ami kan description te takan la contact number bi dibo aru party noile ki ba ki bi ase goile bi bulk order te pai jabo dressing free right dibo mohan aru itu free delivery bi bishi juldi hoi jabo ene gor gor de delivery lobo mon jale correct address koi dishi gule do mohan itu bi deliver kori dibo Delivery karne bhi aajkali Google Map ase. Itu ase. Okay, anyway, thank you so much. And yes, Ivy, Mangsulu bhi hai. Timing doile morning 6 to? No. Oh, evening. Which means 24/7 type hai ase. Order really any pai jabo. Thank you so much. Yes, thank you.